ধেমাজিত আছিলো ইয়াত সভাপতি আছে, কৈছে যে আপোনাৰ গোটেই গানটো গাওকচোন। মইতো সুৰকাৰ নহয়, মই শব্দবিলাকহে গোটাইছোঁ। সুৰ দিবৰ কাৰণে মই পাৰিলে জুবিন গাৰ্গকে অনুৰোধ কৰিম, কাৰণ এইবাৰটো জুবিন গাৰ্গে বিহু ফাংচনত নাযায়, গতিকে মই এনেই গাব নাগে নাজানো। মই তেখেতক ফোন নম্বৰ নাই, মই ৰিকুৱেষ্ট কৰিম যে মোৰ গানটো সুৰ তেখেতে দিয়ক। সম্পূৰ্ণ হৈছেই, মই জাষ্ট এটা দুটা শব্দ কৈ দিছোঁ আপোনাক, নহয় জানো? আৰু দুটা শব্দতে আপুনি দেখিছে প্ৰতিক্ৰিয়া কেনেকুৱা আহিছে। ৰাজ্যসভাৰ ইতিমধ্যে আমাৰ আলোচনা আৰম্ভ হৈছে। আমাৰ AIUDF, অখিল গগৈ, CPM তেওঁলোকৰ সৈতে আমি আলোচনা যি হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ আলোচনা, যথেষ্ট আশা। ধেমাজিত আছিলোঁ ইয়াত, সভাপতি আছে, কৈছে যে আপোনাৰ গোটেই গানটো গাওকচোন। মইতো সুৰকাৰ নহয়, মই শব্দবিলাকহে গোটাইছোঁ। সুৰ দিবৰ কাৰণে মই পাৰিলে জুবিন গাৰ্গকে অনুৰোধ কৰিম, কাৰণ এইবাৰটো জুবিন গাৰ্গে বিহু ফাংচনত নাযায়, গতিকে মই এনেই গাব নাগে নাজানো। মই তেখেতক ফোন নম্বৰ নাই, মই ৰিকুৱেষ্ট কৰিম যে মোৰ গানটো সুৰ তেখেতে দিয়ক। সম্পূৰ্ণ হৈছেই, মই জাষ্ট এটা দুটা শব্দ কৈ দিছোঁ আপোনাক, নহয় জানো? আৰু দুটা শব্দতে আপুনি দেখিছে প্ৰতিক্ৰিয়া কেনেকুৱা আহিছে। ৰাজ্যসভাৰ ইতিমধ্যে আমাৰ আলোচনা আৰম্ভ হৈছে। আমাৰ AIUDF, অখিল গগৈ, CPM তেওঁলোকৰ সৈতে আমি আলোচনা যি হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ আলোচনা, যথেষ্ট আশাপ্ৰদক হৈছে। আৰু আমি নিশ্চিত হৈ আছোঁ যে আমাৰ বিৰোধী উমৈহতীয়া প্ৰাৰ্থী ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব। ধেমাজিত আছিলোঁ ইয়াত, সভাপতি আছে, কৈছে যে আপোনাৰ গোটেই গানটো গাওকচোন। মইতো সুৰকাৰ নহয়, মই শব্দবিলাকহে গোটাইছোঁ। সুৰ দিবৰ কাৰণে মই পাৰিলে জুবিন গাৰ্গকে অনুৰোধ কৰিম, কাৰণ এইবাৰটো জুবিন গাৰ্গে বিহু ফাংচনত নাযায়, গতিকে মই এনেই গাব নাগে নাজানো। মই তেখেতক ফোন নম্বৰ নাই, মই ৰিকুৱেষ্ট কৰিম যে মোৰ গানটো সুৰ তেখেতে দিয়ক। সম্পূৰ্ণ হৈছেই, মই জাষ্ট এটা দুটা শব্দ কৈ দিছোঁ আপোনাক, নহয় জানো? আৰু দুটা শব্দতে আপুনি দেখিছে প্ৰতিক্ৰিয়া কেনেকুৱা আহিছে। ৰাজ্যসভাৰ ইতিমধ্যে আমাৰ আলোচনা আৰম্ভ হৈছে। আমাৰ AIUDF, অখিল গগৈ, CPM তেওঁলোকৰ সৈতে আমি আলোচনা যি হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ আলোচনা, যথেষ্ট আশাপ্ৰদক হৈছে। আৰু আমি নিশ্চিত হৈ আছোঁ যে আমাৰ বিৰোধী উমৈহতীয়া প্ৰাৰ্থী ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব। ধেমাজিত আছিলোঁ ইয়াত, সভাপতি আছে, কৈছে যে আপোনাৰ গোটেই গানটো গাওকচোন। মইতো সুৰকাৰ নহয়, মই শব্দবিলাকহে গোটাইছোঁ। সুৰ দিবৰ কাৰণে মই পাৰিলে জুবিন গাৰ্গকে অনুৰোধ কৰিম, কাৰণ এইবাৰটো জুবিন গাৰ্গে বিহু ফাংচনত নাযায়, গতিকে মই এনেই গাব নাগে নাজানো। মই তেখেতক ফোন নম্বৰ নাই, মই ৰিকুৱেষ্ট কৰিম যে মোৰ গানটো সুৰ তেখেতে দিয়ক। সম্পূৰ্ণ হৈছেই, মই জাষ্ট এটা দুটা শব্দ কৈ দিছোঁ আপোনাক, নহয় জানো? আৰু দুটা শব্দতে আপুনি দেখিছে প্ৰতিক্ৰিয়া কেনেকুৱা আহিছে। ৰাজ্যসভাৰ ইতিমধ্যে আমাৰ আলোচনা আৰম্ভ হৈছে। আমাৰ AIUDF, অখিল গগৈ, CPM তেওঁলোকৰ সৈতে আমি আলোচনা যি হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ আলোচনা, যথেষ্ট আশাপ্ৰদক হৈছে। আৰু আমি নিশ্চিত হৈ আছোঁ যে আমাৰ বিৰোধী উমৈহতীয়া প্ৰাৰ্থী ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব।